Hello everyone, মই কবিতা আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেল আৰহিসমমলৈ স্বাগতম জনাইছো আৰু আজিও মই আপোনালোকলৈ লৈ আহিছো এটা বেবী ৰিলেটেড টপিক টাইটেলটো দেখি আপোনালোকে নিশ্চয় গম পাইছে আৰু আজি মই আপোনালোকক কম বুলি ভাবিছো যে আপোনালোকৰ বেবীটো আপোনালোকে কেতিয়াৰ পৰা মাছ মাংস বা বিভিন্ন মছলাসমূহ খোৱাব পাৰিব আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ কবলৈ ওলাইছো যে আমি বেবী এটা কেতিয়াৰ পৰা মাছ মাংস দিয়া ষ্টাৰ্ট কৰিম বা বিভিন্ন আদা নহৰু জিৰা ধনিয়া এনেকুৱা ধৰণৰ মছলাবোৰ দিয়া ষ্টাৰ্ট কৰিম কিয়নো আমি যেতিয়া প্ৰথম বেবী এটা কিবা এটা খোৱাওঁ আমি মাকবিলাক বহুত বেছি কনফিউজ হৈ থাকোঁ ভয় খাই থাকোঁ যে এই বস্তুটো দিলে বেবীটোৰ কিবা অপকাৰ হ'ব নেকি বা ভাল হ'বনে নাই কিয়নো মোৰ ক্ষেত্ৰতো মই তেনে ভয় লাগি থাকে মোৰো যেতিয়া মই আহি কিবা এটা প্ৰথম দিওঁ যে এইটো খুৱাওঁ নে নুখুৱাওঁ তেনেধৰণৰ মনলৈ ভাববিলাক আহে সেয়েহে মই মোৰ আৰ্হিৰ ক্ষেত্ৰত যি এক্সপিৰিয়েঞ্চ কৰিছোঁ সেইখিনি আপোনালোকক ক'ম আচলতে বেবী এটাক যেতিয়া এক বছৰ কমপ্লিট হৈ যায় তেতিয়াৰ পৰা সিহঁতক মাছ মাংস কণী বা আমি যিবিলাক ফেমিলি ফুড বুলি ক'ব পাৰোঁ যিবিলাক আমি ঘৰৰ মানুহ ডাঙৰে খাওঁ তেনেধৰণৰ বস্তুবিলাক আমি অলপ অলপকৈ বেবী এটাক দিয়া ষ্টাৰ্ট কৰিব পাৰোঁ কিয়নো তেতিয়া বেবীৰ দাঁত গজাই সিহঁতি খোজকাঢ়ি ফুৰিব পৰা হয়তো কিছুমান বাচ্চাৰ দেৰি হয় কিন্তু এবছৰ বা ডেৰ বছৰৰ ভিতৰত বাচ্চাবিলাক খোজকাঢ়ে তেনে ক্ষেত্ৰত সিহঁতৰ আগৰ তুলনাত হজম শক্তিটোও বাঢ়ে সেয়েহে আমি তেতিয়াৰ পৰা বেবী এটা ফেমিলি ফুড দিয়া ষ্টাৰ্ট কৰিব পাৰোঁ আৰু আমি দিব লাগে কিয়নো নহ'লে তেহেঁতৰ ডাঙৰ হ'লে এটা প্ৰব্লেম হৈ যায় যেহেতু ইটো নাখাওঁ সিটো নাখাওঁ ক'বলৈ লয় সেয়েহে আমি যেতিয়াৰ পৰা বেবী এটা এক বছৰ হৈ যায় তেতিয়াৰ পৰা আমি সিহঁতক ফেমিলি ফুড দিব লাগে আৰু আহিল মাছ মাংস কথা আমি মাছ মাংসও তেতিয়াৰ পৰা দিব পাৰোঁ কিন্তু মাছৰ ক্ষেত্ৰত চাব লাগে যে বৰ বেছি কাঁইট থকা মাছ দিব নালাগে আৰু পৰাপক্ষত মাছটো খোৱাতকৈ মাছৰ জোলটো দিব লাগে আপুনি বিভিন্ন শাক পাচলিৰে মাছৰ জোল বনাই সেই জোলখিনিৰে সিহঁতক ভাতকেইটা খুৱাব লাগে আৰু মাংসৰ ক্ষেত্ৰতো পাৰিলে লোকেল চিকেন সেইটো দিলে বেছি ভাল কাৰণ ছাগলী মাংস গৰম আৰু ব্ৰইলাৰটো বেবীক দিব নালাগে সেয়া পাৰিলে লোকেল চিকেন বা তেনেকুৱা মাংস দিব লাগে আৰু সেই মাংসৰো আচলতে যিহেতু সিহঁতি মাংস টুকুৰাটো হয়তোৱে তেনেকৈ খাব নোৱাৰিব চব বেবীয়ে কিন্তু সেই জোলটো দিব লাগে ধুনীয়াকৈ আৰু খুব বেছি মা মছলা দিব নালাগে ধৰক কিন্তু এটা কথা অলপ অলপ জিৰা গুড়ি ধনিয়া গুড়ি বা আদা নহৰু এনেধৰণৰ যিবিলাক জ্বলা নাথাকে সেইবিলাক মছলা আপুনি লাহে লাহে বেবীটোক দিব পাৰে কিয়নো মছলাবিলাকে আমাক হজম কৰাটো সহায় কৰে কিন্তু এটা কথা বহুত বেছি স্পাইচি মানে যিবিলাক আমি ডাঙৰৰ কাৰণে মাংস বনাওঁতে দিওঁ ধৰক মিট মছলা চিকেন মছলা সেইবিলাক দিব নালাগে কিয়নো সেইবিলাক কি কি থাকে আমি নাজানো সেইকাৰণে পৰাপক্ষত ঘৰতে অকণমান জিৰা গোটা জিৰা বা গোটা ধনিয়া আনি ধুনীয়াকৈ গৰম কেৰাহীত ভাজি শুকানে তাৰপৰা গুড়ি কৰি পেলাই সেই গুড়িখিনি আপুনি বেবীটোক দিব পাৰে কাৰণ পেকেটবিলাক যিহেতু ইমান ভাল নহয় তথাপিও মই দিওঁ কেতিয়াবা মোৰ ছোৱালীক ক্ষেত্ৰত মই দিওঁ বাৰু একেবাৰে নিদিয়া নহয় কাৰণ সদায় ইমান ঘৰত তেনেকুৱা মছলা নাথাকে নিজে বনোৱা কিন্তু জিৰা গুড়ি ধনিয়া গুড়ি সেইবিলাক আমি দিব লাগে সেইবিলাক আমাৰ স্বাস্থ্যৰ কাৰণে ভালো হয় তো যিবিলাক জ্বলা নাথাকে আপোনালোকে তেনেধৰণৰ মছলাবিলাক অলপ অলপ খোৱা বেবীটোক ষ্টাৰ্ট কৰিব পাৰে আৰু মাছ মাংসও দিব পাৰে কণীও দিব পাৰে আৰু কণীটো আপোনালোকে বগা অংশ বা কুহুম দুয়োটাই দিব পাৰে যিটোৱে বেবীটোৱে খাই ভাল পায় যদিও ডাক্তৰৰ মতে বেবীৰ কাৰণে কণীৰ কুহুমটো ভাল কিন্তু তথাপি মোৰ ছোৱালীয়ে কিন্তু বগা অংশ খাইহে বেছি ভাল পায় আৰু তাই কুহুমটো নাখায় সেইকাৰণে মই তাইক বগা অংশই দিওঁ যিটোৱে খায় আচলতে কাৰণ বেবী এটাই খালে মাকৰ কিমান ভাল লাগে সেইটো এজনী মাকেহে জানে সেইকাৰণে মই আৰু তাই যেতিয়া বগা অংশ খাবলৈ বিচাৰে মই তাইক মানা নকৰোঁ তাইক খাবলৈ দিওঁ আৰু কুহুমটো কেতিয়াবা খায় কেতিয়াবা নাখায় কাৰণ বাচ্চাৰ কথা একো ক'ব নোৱাৰি সিহঁতৰ আজি খোৱা বস্তুটো হয়তো সিহঁতি কাইলৈ নাখাবও পাৰে কিন্তু আমাৰ কৰ্তব্য আমি সিহঁতক ভাল কিবা এটা ৰান্ধি সদায় খোৱাটো আচলতে আমাৰ কৰ্তব্য সেয়েহে আপুনি এক বছৰ যেতিয়া আপোনাৰ বেবীটো কমপ্লিট হ'ব আপুনি লাহে লাহে মা মছলা মাছ মাংস কণী সেইবিলাক দিয়া আৰম্ভ কৰি দিব লাগে আৰু লাহে লাহে পৰিমাণটো বঢ়াই নি থাকিব লাগে আজি যদি আপুনি এমাহ জোল খোৱালে তাৰপিছত যদি আপোনাৰ বেবীটোৱে মাংস খাবলৈ বিচাৰে তেতিয়াহ'লে তাক এপিচ আপুনি দিব পাৰে তেনেকৈ মাছৰ ক্ষেত্ৰতো মাছটো ধুনীয়াকৈ কাঁইট গুচাই মেলি আপোনালোকে তাক খুৱাব পাৰে আৰু কণীও আপোনালোকে ডেইলি দুটা দিলেও কোনো অপকাৰ নাই মোৰ ছোৱালীৰ ক্ষেত্ৰত মই দিওঁ আৰু মোৰ ডক্টৰেও কৈছে যদি বেবী
যেটা খাবলে ইচ্ছা করে তেতিয়া আপনি ডেইলিও যদি কণী দুটা দিয়ে তেনে একটু অপকার নহয়। কিন্তু এটা কথা সব বেবির ক্ষেত্রে বেলেগ বেলেগ হয়, সেখানে আপনার বেবিটা আপনি নিজে বেশি ভালকে জানিব আর আপনি প্রথম ট্রাই করে চাব, যদি বেবিটে খাই পেলে একটু প্রবলেম নহয় আপনাদের তেনেকে দিব পারে। তারপরে মোট বহুতে কমেন্ট বক্সত সুদিছে যে আমার বেবিবিলাকে খাবলে ইচ্ছা নকরে। আসলে মই আগৰ ভিডিঅ'ত কৈছোঁৱেই যে বেবিবিলাকে প্ৰথমে যেতিয়া সিহঁতি ছলিড ফুডবিলাক খাবলৈ আৰম্ভ কৰে সিহঁতি খাবলৈ নিবিচাৰে। আপোনালোকে বিশ্বাস নকৰিব, মোৰ ছোৱালীয়ে কেতিয়াবা এসপ্তাহো একো নাখায়, অকল মোৰ গাখীৰ খায় আৰু তাই মানে মই যিয়ে নিদিওঁ ভাত ফল মূল একো নাখায়, আৰু মানে কোনোবা সময়ত এগৰা খায় আৰু তাৰপৰা নাখায়, দিনটো নাখায়। মোৰ মানে কেতিয়াবা বহুত বেছি খং উঠে কাৰণ তাইৰ কাৰণে মই ইমান ধুনীয়াকৈ বনাই আনো আৰু তাই নাখায়। কিন্তু এটা কথা, যদি আপোনাৰ বাচ্চাটোৱে খেলি আছে, একো আমনি কৰা নাই আৰু খাবলৈও বিচৰা নাই, তেনেহ'লে আপুনি তাক জোৰ নকৰিব, কিয়নো সিহঁতৰ যেতিয়া পেটটো ভৰি থাকে তেতিয়াহে সিহঁতি আমনি নকৰে। হয়তো আমি মাকবিলাকে ভাবোঁ যে সিহঁতে নাই খোৱা, ভোক লাগিছে নেকি, কিন্তু আচলতে তেনেকুৱা নহয়, কাৰণ সিহঁতি মাকৰ গাখীৰ যেতিয়া খাই থাকে সিহঁতৰ মাকৰ গাখীৰে পেটটো ভৰি থাকে আৰু সেইকাৰণে সিহঁতি বেলেগ বস্তু খাবলৈ মন নকৰে। যদি বেবিটোৱে আমনি নকৰে তেতিয়াহ'লে গম পাব যে তাৰ পেট ভৰি আছে আৰু যেতিয়া ভোক লাগিব সি এনেও আমনি কৰিব। সেয়েহে মই প্ৰথম অৱস্থাত ময়ো বুজা নাছিলোঁ, ময়ো নাখালে মানে দৌৰি ফুৰোঁ, বহুত কান্দি কাটি দিলেও মই তাক জোৰ কৰি খোৱাবলৈ চেষ্টা কৰোঁ। কিন্তু আজিকালি মই তেনেকুৱা নকৰোঁ, নাখালে নিদিওঁ, বেছি জোৰ নকৰোঁ আৰু নেক্সট আকৌ যেতিয়া খাবলৈ আনো তেতিয়া খোৱাবলৈ চাওঁ, যদি খাই খায় আকৌ নহ'লে ইমান বেছি জোৰ নকৰিব। আচলতে বেবীক ইমান জোৰ কৰি খুৱাব নোৱাৰি, কাৰণ সিহঁতি আমাৰোতো কেতিয়াবা হয় ন, আমি আৰু খাবলৈ মন নাযায় যিকোনো কাৰণত, আৰু তাহাঁতিটো আমাক মুখ ফুটাই ক'ব নোৱাৰে, হয়তো সেই তাহাঁতৰো কিবা কাৰণত খাবলৈ মন নাযাব পাৰে আৰু যেতিয়া ভোক লাগিব সিহঁতি নিজেই খাব যিমানটো খাব লাগে। সেইকাৰণে যদি বেবীবিলাকে খাবলৈ মন নকৰে তেতিয়াহ'লে সিহঁতক জোৰ নকৰিব, কন্দাই মেলি আচলতে খোৱাটো ভাল নহয়। তথাপিও আমাৰ মাকবিলাকৰ মন, ময়ো খুৱাওঁ কেতিয়াবা, কান্দিলেও খাচোন খা এনেকৈ ধৰণে, কিন্তু সেইটো কথা আচলতে নহয়। মোক ডাক্তৰে কৈছে যে নাখালে জোৰ কৰিব নালাগে, কাৰণ যেতিয়ালৈকে সিহঁতি মাকৰ গাখীৰ খাই থাকে মাকৰ গাখীৰতে যিমানখিনি পৰিমাণৰ সিহঁতি ভিটামিনছ মিনাৰেলছ যি পাব লাগে পাই থাকে আৰু সেইকাৰণে হয়তো সিহঁতৰ পেটটো ভৰি থাকে আৰু সিহঁতে খাবলৈ মন নকৰে। আৰু আপোনালোকৰ বেবিটোক যেতিয়া একবছৰ হ'ব আপোনালোকক মোক কৈছোঁ যে আপোনালোকে ফেমিলি ফুড দিয়া ষ্টাৰ্ট কৰিব, আপোনালোকে তাৰ ভিতৰত ৰুটি চব্জি বা আপোনালোকে যি খায় চিৰা দৈ জলপান আপোনালোকে মুঠতে যি খায় চবৰে সিহঁতক অকণমান যাচি চাব, খাওক নাখাওক তেতিয়া সিহঁতৰ এটা হেবিট হৈ আহিব, সিহঁতিৰ বিভিন্ন সোৱাদবিলাক গম পোৱা হ'ব। ফল মূলৰ ভিতৰতো আপোনালোকে সকলো ফল মূল সিহঁতক অকণমান হ'লেও দি চাব, যদি সিহঁতক খাবলৈ ইচ্ছা কৰে খোৱাব আৰু নাখালে নাই। কিন্তু সিহঁতক আচলতে চব বস্তুৰে টেষ্টবিলাক তেতিয়াৰ পৰা দিব লাগে, তেতিয়াহে সিহঁতি ডাঙৰ হ'লে প্ৰত্যেকটো বস্তু খাবলৈ ইচ্ছা কৰিব। আৰু টেঙা যিকোনো ফ্ৰুইটছৰ ভিতৰতে হ'ল টেঙা ফল, বা আপোনালোকে ভাতৰ লগতো কেতিয়াবা নেমু অকণ চেপি দিব, তেনেকৈ সিহঁতক সেই প্ৰত্যেকটো সোৱাদেই তিতা কেহা মিঠা সকলো, আনকি তিতাকেৰেলাও অকণমান চেলেকাই চাব যদি সিহঁতি খাবলৈ ইচ্ছা কৰে খাব। তেনেধৰণে আপোনালোকে প্ৰত্যেকটো সোৱাদ বেবীক দিবলৈ আৰম্ভ কৰিব, তেতিয়াহে সিহঁতি ডাঙৰ হ'লে যিকোনো সোৱাদৰ বস্তু খাবলৈ মন কৰিব। সেই আপোনালোকে আপোনালোকৰ একবছৰ পাৰ হোৱা বেবীটোক বিভিন্ন সোৱাদ দিবলৈ চেষ্টা কৰিব পাৰে আৰু খুৱাব পাৰে। প্ৰত্যেকৰে বেবীৰ ক্ষেত্ৰত বেলেগ বেলেগ, হয়তো কিছুমানে খাব পাৰে কিছুমানে নাখাব পাৰে, কিন্তু মাক হিচাপে যচাটো আপোনালোকৰ কৰ্তব্য, সেয়েহে আপোনালোকে প্ৰত্যেকটো সোৱাদ দিব। আৰু বেবীয়ে যদি খাবলৈ মন নকৰে তেতিয়াহ'লে, যদি আৰু নাখায় সিহঁতি আমনিও নকৰে ভোকৰ কাৰণে, তেতিয়াহ'লে টেনশ্যন ল'ব লগা একো নাই, সিহঁতি ভোক লাগিলে নিজেই খাব। আৰু মই মোৰ ছোৱালীৰ ক্ষেত্ৰত মই নিজেই আগতেই কৈছোঁ যে মোৰ ছোৱালী এসপ্তাহো নোখোৱাকৈ থাকে আৰু মোৰ টেনশ্যন হয়, কিন্তু আজিকালি মই টেনশ্যন নোলোৱা হৈছোঁ, কাৰণ মই লাহে লাহে গম পাইছোঁ যে তাই নাখালে যিহেতু আমনি নকৰে তাই ভোক নিশ্চয় নালাগে, আৰু যেতিয়া তাইক ভোক লাগে তাইক মই যি দিওঁ তাই সেইটো সময়ত খায়। সেয়েহে যেতিয়া বেবী এটা ডাঙৰ হৈ আহি থাকিব তাৰ খোৱাৰ টেণ্ডেঞ্চিটো বাঢ়ি বাঢ়ি আহি থাকিব, সি ভোক পিয়া বুজি পোৱা হ'ব, নিজেই ক'ব পাৰিব। আৰু পানী আপোনালোকে এবছৰ হোৱাৰ পিছত বেবীক পানী দিব, ভালকৈ বটলত ভৰাই মেলি সৰহকৈ দিব, সি যিমান খায় খাবলৈ দিব, কিয়নো পানীটো আমাৰ তেতিয়া দৰকাৰ হয়, কাৰণ বেবীবিলাকে যেতিয়া এবছৰ পাৰ হয় মাকৰ গাখীৰ ইমান বেছি নাখায়, কাৰণ কেলে খেলি থাকিলে সিহঁতি কিন্তু খাবলৈ পাহৰে। মোৰ ছোৱালীৰ ক্ষেত্ৰত হয় তেনেকুৱা, কেতিয়াবা তাই গাখীৰ বহুত সময় নোখোৱাকৈ থাকে, তো তেনে ক্ষেত্ৰত পানী সিহঁতক দিব লাগে। আমি আপোনালোকে গ্লাছে খোৱাও অভ্যাস কৰিব পাৰে, নহ'লে বটলত হ'লেও কুহুমীয়া পানী ভৰাই থ'ব আৰু যেতিয়া
বিচাৰে বা এনেও আপুনি বহুতেই নাখালে বটলটো সিহঁতক ৰাখিব সিহঁতি খাব তেতিয়া আৰু এনেদৰেই আপোনালোকে তাহাঁতক এবছৰ হোৱাৰ পাছৰ পৰা বিভিন্ন অভ্যাসবিলাক কৰি তুলিব পাৰে যদি আপোনালোকে চব বস্তুৰে সোৱাদবোৰ সিহঁতক দিয়ে তেতিয়াহ'লে ডাঙৰ হ'লে সিহঁতি প্ৰত্যেকটো বস্তু খাব আশা ৰাখিছোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো ভাল পালে মই আগৰ ভিডিঅ'কেইটাত যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে তাত মই 7 to 9 months আৰু 9 to 12 months সেইখিনিৰ কি কি খুৱাব লাগে মই কৈছিলোঁ আৰু এতিয়া মই এবছৰ পাছৰ কথাখিনি ক'লোঁ আৰু যিমানেই আপোনাৰ বেবিটো ডাঙৰ হৈ আহিব সি লাহে লাহে এনেও প্ৰত্যেকটো বস্তু খাবলৈ ইচ্ছা কৰিব আৰু তাহাঁতক দিব মইতো মোৰ ছোৱালীক অকণমান অকণমান জ্বলাও টেষ্ট কৰাইছোঁ যে তাই কেতিয়াবা জ্বলা ভুজিয়া চুজিয়া খাব পাৰে এতিয়া আৰু কেতিয়াবা জ্বলা যদি অকণমান ভাজি চাজি হয় তেতিয়াও তাই অকণমান খাব পৰা হৈছে তথাপিও বহুত বেছি নিদিওঁ কাৰণ পেট পুৰিব পাৰে সেয়েহে আপোনালোকে আপোনাৰ বেবিটো এবছৰ হোৱাৰ পাছৰ পৰা প্ৰত্যেকটো সোৱাদ দিব আৰু তেতিয়া আপোনালোকৰ বাচ্চাটোৱে ডাঙৰ হ'লেও সকলো বস্তু খাবলৈ মন কৰিব আৰু আশা ৰাখিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পালে আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুনকৈ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু মই এটা কথা মন কৰিছোঁ মোৰ ভিউজ বহুত আহে 500-600 ভিউজো আহিছে কিন্তু প্ৰত্যেকে হয়তো চেনেলটো ছাবস্ক্ৰাইব নকৰে বহুতে নাজানে হয়তো সেয়েহে আশা ৰাখিছোঁ আপোনালোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'জবোৰ চোৱাৰ লগতে তেতিয়া আপোনালোকে আগন্তুক মই কি ভিডিঅ' দিওঁ তাৰ নটিফিকেশ্যনসমূহ পাই থাকিব এতিয়ালৈ আহিছোঁ ধন্যবাদ আকৌ আহিম নতুন এটা ভিডিঅ' লৈ